মৰ্ণিং, মোৰ নাম থানেশ্বৰ চৌধুৰী, মই গুৱাহাটীত থাকোঁ। মই ভেষ্টিজ জইন কৰা লাষ্ট টু ইয়াৰ্ছত মই ভেষ্টিজত বহুতখিনি স্পেচিয়েলি আগবাঢ়িব পৰা নাছিলোঁ, স্পেচিয়েলি যিমানখিনি আগবাঢ়িব লাগিছিল। তাৰপিছত আমি গম পালোঁ যে আমাৰ ভেষ্টিজত কোৰ কমিটি কোৰ গ্ৰুপ এটা আছে। চ' কোৰ গ্ৰুপত মই আহিলোঁ, কোৰ গ্ৰুপত জইন কৰিলোঁ। কোৰ গ্ৰুপত জইন কৰাৰ পিছত মই ইয়াতে ভালেখিনি এচিভ কৰিলোঁ, চিলভাৰ ডাইৰেক্টৰ হৈ গ'লোঁ, টেবল ফেন এচিভ কৰিলোঁ। তাৰপিছত এতিয়া মই ষ্টাৰ ডাইৰেক্টৰ হৈ গ'লোঁ, ষ্টাৰ ডাইৰেক্টৰ মই কাৰ ফান এচিভ কৰিছোঁ। আৰু মই যোৱা এই 2019ৰ ফেব্ৰুৱাৰী মাহত অলৰেডি ফৰেইন ট্ৰিপ গৈ আহিছোঁ। আৰু এতিয়া 2019ৰ ডিচেম্বৰৰ ভিতৰত মই আমাৰ ভেষ্টিজৰ কাৰ ফাণ্ডৰ থ্ৰুৱেদি মই স্কৰপিঅ' এখন ল'ম বুলি মই থিয়েন কৰিছোঁ। আৰু নিৰ্বাণ গ্ৰুপক মই বহুত ধন্যবাদ জনাইছোঁ যে মই বহুত ছাকচেছ হৈছোঁ নিৰ্বাণ গ্ৰুপত ইনক্লুড হোৱাৰ কাৰণে। থেংক ইউ, উইচ ইউ ৱেল।